হেল্ল' এভৰিৱান, কি খবৰ সকলোৰে? আজি মই এটা অতি গুৰুত্বপূৰ্ণ টপিকৰ ওপৰত সকলোৰে লগত আলোচনা কৰিবলৈ লৈছোঁ। টপিকটো হ'ল ইংৰাজী ভাষা। আমাৰ অসমৰ প্ৰায় 10% এনেকুৱা মানুহ আছে যি ইংৰাজী ক'ব পাৰে, লিখিব পাৰে, বুজি পায়, যাৰ কাৰণে এই ভাষাটো এটা অতি সহজ ভাষা। কিন্তু 90% এনেকুৱা মানুহ আছে যি ইংৰাজী ক'ব নোৱাৰে, লিখিব নোৱাৰে, বুজি নাপায়। মানে আল্টিমেটলি 90% মানুহৰ কাৰণে কি, এই ভাষাটো এটা অতি টান ভাষা। আজি সকলোৰে আগত এই ভাষাটোৰ ওপৰত কেইটামান কথা আলোচনা কৰিম আৰু মই কেইটামান টিপছ দিম আপোনালোকে অতি কম সময়ৰ ভিতৰত কেনেকৈ ইংৰাজী শিকিব পাৰিব আৰু কেনেকৈ নিজৰ কমিউনিকেশ্যন স্কিলটো বহুত ডেভেলপ কৰিব পাৰিব। কিন্তু তাৰ আগতে মই এই ভাষাটোনো কি, এই ভাষাটো ইণ্ডিয়ালৈ আহিল কেনেকৈ, কিয় আমাৰ ইমান টান লাগে, সেই বিষয়ে কওঁ। চাওক, ইংৰাজসকলে গোটেই পৃথিৱীত যেতিয়া কব্জা কৰিছিল আৰু যাবৰ সময়ত তেওঁলোকে কি কৰিলে, তেওঁলোকৰ নিজৰ ভাষাটো পৃথিৱীৰ বহু জেগাত, পৃথিৱীৰ চুকে কোণে দি থৈ গুচি গ'ল আৰু পিছত কি কৰিলে, পৃথিৱীৰ প্ৰতিখন দেশে লাহে লাহে সিহঁতৰ ভাষাটো অনুশীলন কৰিব ধৰিলে, অনুকৰণ কৰিব ধৰিলে আৰু পিছত আমাৰ ইণ্ডিয়াইও সেই কামটো কৰিলে। ঠিক আছে, এতিয়া আমাৰ এই ভাষাটো কিয় ইমান টান লাগে, কিয় ক'ব নোৱাৰোঁ, কিয় বুজি নাপাওঁ? আমি হিন্দী ভাষা যে পটককৈ বুজি পাওঁ, আমি হিন্দী ভাষা কেনেকৈ বুজি পাওঁ? আমি হিন্দী চিনেমা চাই চাই, হিন্দী গান শুনি শুনি আমি পটককৈ ভাষাটো অনুশীলন কৰিব পাৰোঁ, আয়ত্ত কৰি ল'ব পাৰোঁ, কিন্তু আমি ইংৰাজী ভাষাটো কিয় নোৱাৰোঁ? চাওক, আমাৰ নিজৰ মাতৃভাষা অসমীয়া ভাষা আৰু হিন্দী ভাষাৰ শব্দৰ গাঁথনিৰ কিছুমান মিল আছে, কিন্তু এই যে ইংৰাজী ভাষাটো, এইটো সম্পূৰ্ণ এটা ফৰেন ভাষা, সম্পূৰ্ণ এটা বেলেগ দেশৰ পৰা অহা ভাষা। এই ভাষাটোৰ লগত আমাৰ অসমীয়া মাতৃভাষাৰ একো মিল নাই। তো তাৰ কাৰণে আমাৰ কি হয়, এই ভাষাটো বহুত টান যেন লাগে। আমাৰ এই পৃথিৱীত প্ৰায় 7000টা লেংগুৱেজ আছে আৰু তাৰে 6999টা অফিচিয়েল ভাষা আৰু বাকীবোৰ মানে আমাৰ ডেইলি লাইফত ইউজ হোৱা ভাষা। আৰু এই 7000টা ভাষাৰ ভিতৰত আটাইতকৈ সহজ, ভাল পোৱা, পপুলাৰ ভাষাটো হ'ল ইংৰাজী ভাষা। এতিয়া আপোনালোকে ইংৰাজী ভাষা কেনেকৈ শিকিব পাৰিব তাৰ মই কেইটামান টিপছ দিম। ঠিক আছে, এই টিপছকেইটা যদি আপোনালোকে ভালকৈ ফ'ল' কৰে, উইদিন 6 মান্থৰ ভিতৰত আপোনালোকৰ নিজৰ কমিউনিকেশ্যন স্কিলটো বহুত ডেভেলপ কৰিব পাৰিব। আৰু মই এটা সময়ত কোনটো পৰ্যায়ত আছিলোঁ, আজি মই কোনটো পৰ্যায়ত আছোঁ, মই কেনেকৈ ইংৰাজী শিকোঁ, মই কেনেকৈ প্ৰেক্টিছ কৰোঁ, সেই বিষয়লৈ মই এদিন বেলেগ এটা ভিডিঅ'ত বেলেগ এদিন মই আপোনালোকক ক'ম। এই ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব মই যদি গোটেইখিনি কথা শ্বেয়াৰ কৰোঁ, কিন্তু মই কেইটামান টিপছ দিম আপোনালোকক, সেই টিপছকেইটা আপোনালোকে ভালকৈ ফ'ল' কৰিব। চাওক, যিকোনো এটা ভাষা শিকিবলৈ আমাৰ মাইণ্ডত ৱৰ্ড ষ্টক থাকিব লাগিব। এতিয়া এই ৱৰ্ড ষ্টকটো কি বস্তু, কি হয় ৱৰ্ড ষ্টক? মানে আমি ডেইলি দেখি থকা, শুনি থকা কমন কিছুমান ৱৰ্ড মিনিং আমাৰ মনত থাকিব লাগিব। ঠিক আছে, এতিয়া আমি ৱৰ্ড মিনিং কেনেকৈ মনত ৰাখিম? চাওক, মানুহৰ মাইণ্ডটোৱে যিকোনো এটা বস্তু এটা পিকচাৰ আকাৰেৰে মনত ৰাখিব পাৰে। এতিয়া চাওক, মই যদি আপোনাক কওঁ যে কেট মানে কি, এতিয়া মই কেট বুলি কোৱাৰ লগে লগে আপোনালোকৰ মাইণ্ডত কি আহিছে, কেট নামৰ সেই CAT কেট ৱৰ্ডটো আহিছেনে, নে কেট নামৰ সেই মেকুৰীটোৰ সেই প্ৰতিচ্ছবিখন আহিছে? নিশ্চয় কি আহিছে, প্ৰতিচ্ছবিখন আহিছে মেকুৰীটোৰ। কিয়? কাৰণ আমি সকলোৱে জানো যে কেট মানে মেকুৰী আৰু কেটটো এটা কমন শব্দ, সৰুৰে পৰা শুনি আহিছোঁ, আমি পঢ়ি আহিছোঁ। কিন্তু ইংৰাজীত কিছুমান এনেকুৱা শব্দ আছে যাৰ মিনিং আমি নাজানো, যিবিলাক আগে পিছে আমি শুনা নাই। চ' ইংৰাজী ভাষাটো শিকিবৰ কাৰণে ইংৰাজী গোটেই ডিক্সনেৰীখন জনাৰ প্ৰয়োজন নাই, মাত্ৰ কেইটামান বচা বচা আমাৰ ডেইলি কমন শব্দ কিছুমান জানিলেই আমি ইংৰাজী ভাষাটো ভালকৈ শিকিব পাৰিম। এণ্ড ছেকেণ্ড থিং, ট্ৰান্সফৰ্মেশ্যন, সেই স্কিলটো আমাৰ থাকিব লাগিব। এতিয়া ট্ৰান্সফৰ্মেশ্যন হয় কি, ট্ৰান্সফৰ্মেশ্যনটো কি বস্তু, মানে একেটা ভাৱকে, একেটা চেণ্টেন্সকে আমি বিভিন্ন ৰূপত উপস্থাপন কৰাটোকে ট্ৰান্সফৰ্মেশ্যন বুলি কোৱা হয়। ঠিক আছে, এতিয়া হয়তো বেচিক লেভেলৰ ষ্টুডেণ্টৰ কাৰণে এইটো বুজাত অকণমান অসুবিধা হ'ব পাৰে, কিন্তু মই যেতিয়া এক্সাম্পল কেইটামান দিম, চ' এক্সাম্পলৰ জৰিয়তে আপোনালোকে বস্তুটো অতি সহজে বুজি পাব। ঠিক আছে, চাপ'জ মই এতিয়া এক্সাম্পল দিছোঁ, এজন মানুহ আহিছে, ঠিক আছে, এতিয়া বেগটো ইংৰাজীত কি হ'ব, এ পাৰ্চন হেজ কাম বা এ মেন হেজ কাম। এতিয়া যদি আমি চাপ'জ মেন শব্দটো নাজানো, মেন শব্দটোৰ মিনিংটো নাজানো, আমি পাৰ্চন শব্দটো জানো, মেন মানে একচুৱেলি আমি চবেই জানো যে মেন মানে মানুহ, কিন্তু যদি আমি নাজানো কিন্তু আমি পাৰ্চন শব্দটো জানো, এতিয়া বাক্যটো আমি এনেকৈও ক'ব পাৰোঁ, এই পাৰ্চন হেজ কাম বুলি ক'লেও ভুল নহ'ব। ঠিক তেনেকৈ আৰু কেইটামান এক্সাম্পল দিম, মই চাপ'জ দিছ বুক ইজ ভেৰি ইউজফুল, এই কিতাপখন বহুত এখন ভাল কিতাপ, বহুত উপকাৰী কিতাপ, বহুত নজনা কথা জানিব পাৰিব, বহুত ভাল ভাল কথা আছে। ঠিক আছে, এতিয়া ইউজফুল শব্দটো বহুতে নাজানে, বহুত সৰু সৰু বাচ্চা ল'ৰা ছোৱালীয়ে নাজানে যে ইউজফুল মানে উপকাৰী, উপকাৰ মানে উপকাৰী, বহুত ভাল কিতাপ। এতিয়া
আমি ব্যাকৰণ এনেকৈ ক'ব পাৰোঁ যে দিছ বুক ইজ ভেৰি গুড, আমি ইউজফুল শব্দটো নাজানো, দিছ বুক ইজ ভেৰি গুড বুলি ক'লেও বাক্যটো ভুল নহ'ব, এইটো শুদ্ধ, সম্পূৰ্ণ 110% শুদ্ধ বাক্য। আৰু সেইবিলাককে কোৱা হয়, সেইবিলাক টিপছকে ট্ৰান্সফৰ্মেশ্যন বুলি কোৱা হয়। এতিয়া আমি ভাষা কেনেকৈ ক'ব পাৰিম, চাওক এই ইংৰাজী ভাষাটো ক'বলৈ হ'লে আমি নিজৰ মাজতে আমাৰ ফ্ৰেণ্ড চাৰ্কলৰ মাজত প্ৰেক্টিচ কৰিব লাগিব, ভুলে শুদ্ধই আমি ইংৰাজীত কথা পাতিব লাগিব, ভুল হ'ব, ভুল চব মানুহৰে হয়, ঠিক আছে, আমি প্ৰেক্টিচ কৰিব লাগিব, ভুলে শুদ্ধই প্ৰেক্টিচ কৰিব লাগিব, তেতিয়াহে আমি ইংৰাজী ভাষাটো সলসলীয়াকৈ ক'ব পাৰিম। আপোনালোকে ইংৰাজী ভাষা কেনেকৈ শিকিব পাৰিব, কেনেকৈ আপোনালোকে ফ্ৰেণ্ড চাৰ্কলৰ মাজত প্ৰেক্টিচ কৰিব, মই কেনেকৈ ইংৰাজী শিকি আছোঁ, এই সকলোখিনি কথা মই বেলেগ এটা ভিডিঅ'ত বেলেগ এদিন ক'ম, এতিয়া ভিডিঅ'টো বেছি দীঘলীয়া হৈ গৈ থাকিলে ঠিক আছে। চ' শেষত মই এটা কথা কওঁ, এই ভিডিঅ'টো বনোৱাৰ মোৰ বেলেগ উদ্দেশ্য একো নাই, বহুতে ক'ব যে মই অসমীয়া ভাষা বেয়া পাওঁ, অসমীয়া ভাষা নেগলেক্ট কৰিছোঁ, তেনেকুৱা কোনো কথা নাই, মই নিজে অসমীয়া মাধ্যমৰ ষ্টুডেণ্ট হয়, মই নিজে অসমীয়া হয়, মই নিজে অসমীয়া হওঁ, আৰু মই অসমীয়া ভাষা বহুত ভাল পাওঁ। আপোনালোকে যিমানেই যি নিশিকক কিয়, মাৰাঠী শিকক, গুজৰাটী শিকক, সিন্ধী শিকক, নেপালী, যি ভাষা নিশিকক, নিজৰ মাতৃভাষাটো কেতিয়াও নাপাহৰিব, নিজৰ মাতৃভাষা সদায় ভাল পাবলৈ শিকক। ময়ো নিজে অসমীয়াই কওঁ, আৰু ইয়াৰ নেক্সট ভিডিঅ'ত মই লাহে লাহে যেতিয়া মানে ইংৰাজী শিকাম আপোনালোকক, চ' মই অসমীয়াতে একদম ঘৰুৱা ভাষাত শিকাব ট্ৰাই কৰিম, ঘৰুৱা ভাষাত শিকাব চেষ্টা কৰিম। চ' নেক্সট মোৰ যিবিলাক ভিডিঅ' আহিব ইংৰাজী ভাষাৰ ওপৰত, ইংৰাজী গ্ৰামাৰ, কনজাংশ্যন, ট্ৰেঞ্চলেশ্যন, এই সকলোখিনি কথা মই ক'ম আপোনালোকক। চ' এই সকলোখিনি শিকিবলৈ আপোনালোকে যদি এই ভিডিঅ'টো চাই ভাল পায়, এটা লাইক কৰিব, এটা কমেণ্ট কৰিব, আৰু শ্বেয়াৰ কৰিবলৈ জৰুৰ নাপাহৰিব, কাৰণ এইটো কাৰণেই শ্বেয়াৰ কৰিব যাতে আপোনাৰ লগতে আৰু 10 জনৰ উপকাৰ হওক, আপোনাৰ লগতে আপোনাৰ 10 জন ফ্ৰেণ্ডেও পাওক, আৰু তেওঁলোকেও ঘৰতে বহি বহি মোৰ এই ভিডিঅ'ৰ জৰিয়তে ইংৰাজী শিকিব পাৰে। মই যিমান পাৰোঁ একদম ঘৰুৱা ভাষাত বুজাব শিকাব ট্ৰাই কৰিম, চেষ্টা কৰিম। তো শেষত এইটোৱে কওঁ, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, মোৰ নাম অভিজিৎ বৰা, আৰু লগতে মই এজন ইংলিছ ট্ৰেইনাৰ হয়, মই সৰু সৰু 7, 8, 9, 10ৰ ষ্টুডেণ্টক ইংৰাজী শিকাওঁ, ঠিক আছে। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইবৰ কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ এই ভিডিঅ'ত নেক্সট আকৌ যেতিয়া মানে যিকোনো ধৰণৰ ভিডিঅ' আপলোড হয় গ্ৰামাৰৰ ওপৰত বা ইংলিছৰ ওপৰত, আপোনালোকে তাৰ ন'টিফিকেশ্যন অতি সোনকালে পাই যায় আৰু এটাও ভিডিঅ' লেকচাৰ আপোনালোকে মিছ নকৰে। বাকী ধন্যবাদ, থেংক ইউ ছ' মাছ।